নমস্কাৰ ডিটেনচন সকলোকে স্বাগতম জনাই এতিয়া আজিৰ প্ৰথমটো খবৰৰ মাজলৈ। অৱশেষত অন্ত পৰিল কলকাতাবাসীৰ কৌতূহল। কলকাতাৰ পৰা দেখা গ'ল উৰিষ্যাৰ পৰা সফল প্ৰশিক্ষণ হোৱা ক্ষেপণাস্ত্ৰৰ দৃশ্য। প্ৰথম অৱস্থাত UFO বুলি সন্দেহ কৰিছিল কলকাতাবাসীয়ে। আজি শ্বিলঙলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। নৰ্থ ইষ্ট কাউন্সিলত অংশগ্ৰহণ ল'ব অমিত শ্বাহে। তদুপৰি উত্তৰ পূবৰ ৰাজ্যিক বিষয়ববীয়াসকলৰ সৈতে এটি বৈঠকত মিলিত হ'ব গৃহমন্ত্ৰী অমিত শ্বাহ। ইয়াৰ উপৰি কাইলৈ NEC-ত গৃহমন্ত্ৰী অমিত শ্বাহৰ লগতে অংশগ্ৰহণ ল'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীও। ইফালে লামডিঙৰ 27 নং ৰাষ্ট্ৰীয় ঘাইপথত আৰক্ষীৰ বৃহৎ অভিযান। এই অভিযানৰ আৰক্ষীয়ে জব্দ কৰে প্ৰায় 2 কোটি টকাৰ গাঞ্জা। নাগালেণ্ডৰ পৰা এখন ট্ৰাকত সৰবৰাহ কৰা হৈছিল এই 2 কোটি টকাৰ গাঞ্জাখিনি। মুঠ 60টা বেগত সৰবৰাহকাৰীয়ে কঢ়িয়াই আনিছিল এই গাঞ্জাখিনি। ইফালে প্ৰতিদিনে বটদবালৈ গৈছে বিশাল আৰক্ষীৰ দল। বটদবাৰ কেইবাটাও স্থানত চলিব বৃহৎ উচ্ছেদ অভিযান। এই উচ্ছেদ অভিযানক লৈ এতিয়া তৎপৰ নগাঁও জিলা প্ৰশাসন। খালিজান বজাৰ, ৰামপুৰ সত্ৰ, বৰচিহা সত্ৰ, হাইডুবি, ভুমৰাগুৰি, গ্ৰেজিং ৰিজাৰ্ভ, জামাই বস্তিত চলিব এই উচ্ছেদ অভিযান। তদুপৰি চৰকাৰী বীজ পামতো চলিব এই উচ্ছেদ অভিযান। তদুপৰি ধিংৰাজ চক্ৰৰ 489 ডাগৰ 53 বিঘা 4 কঠা 15 লেচা ভূমিতো চলিব এই বৃহৎ উচ্ছেদ অভিযান। নতুন বৰ্ষত নগাঁওবাসীলৈ ভাৰতীয় ৰেল বিভাগে দিছে এক উপহাৰ। নৱবৰ্ষত শিলঘাট চাপৰমুখ ৰেল লাইনত চলিব বিদ্যুৎ ইঞ্জিন চালিত ৰেল। ইফালে মহানগৰীত শীঘ্ৰেই শতাধিক বাহনেৰে আৰম্ভ হ'ব STC-ৰ কেব। কেব চালকেৰে এক বৈঠকত মিলিত হয় মন্ত্ৰী পৰিমল শুক্লবৈদ্য। STC-ৰ কেব সেৱাত চালকে দিব নালাগে কোনো ধৰণৰ কমিছন। তদুপৰি গ্ৰাহকৰ বাবে সুলভ হ'ব এই সেৱা। আজিলৈ বাতৰি ইমানেই। নমস্কাৰ।